নমস্কাৰ ৰজ্যোতি টিপছত আপোনালোকক স্বমণ জনাইছোঁ আমি ছাৰ্ভে কৰি আছোঁ এছ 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 জি ডিৰ দুহেজাৰ একৈছৰ যিখিনি ভৰ্তি আছিলে আৰু অসমত আপোনালোকে গম পাইছে কিমান প'ষ্ট আছে আৰু সেই হিচাপত যদি আমি এটা কাট অফ আলোচনা কৰোঁ তেন্তে কিমানমান কাট অফ যাব আৰু কোনটো কেটেগৰীৰ মাৰ্কত যথেষ্ট ল'ৰা ছোৱালী আছে সেই বিষয়ে আজি দুটামান কথা পাতিম আৰু আমি প্ৰথম ছাৰ্ভে এইটো আৰম্ভ কৰিছিলোঁ বিছৰ পৰা ত্ৰিছৰ পিছত টুৱেণ্টি ছেভেন পাৰ্চেণ্ট ত্ৰিছৰ পৰা চল্লিছৰ পিছত হায়েষ্ট পাৰ্চেণ্টেজ আছে ফৰ্টি থ্ৰী পাৰ্চেণ্ট আৰু চল্লিছৰ পৰা পঞ্চাছ পাছত ষোল্ল আছে আৰু এই ষোল্ল আৰু ফৰ্টি যদি আমি মোটামুটি ধৰোঁ ধৰক আপোনালোকে ছিক্সটি পাৰ্চেণ্ট ল'ৰা মাৰ্ক আছে থাৰ্টিৰ পৰা ফিফটিৰ ভিতৰত থাৰ্টিৰ পৰা ফিফটিৰ ভিতৰত ছিক্সটি পাৰ্চেণ্ট আছে আৰু ফিফটিৰ পৰা ছিক্সটি ফাইভ পাৰ্চেণ্ট আৰু ছিক্সটি প্লাছ নাইন পাৰ্চেণ্ট এইটো পাৰ্চেণ্টে যথেষ্ট বেছি মানে ছিক্সটি প্লাছ পোৱা যথেষ্ট ল'ৰা ছোৱালী বৰ্তমান আছে আৰু এইটো হৈছে প্ৰথম আমি যিটো ছাৰ্ভে কৰিছিলোঁ সেইটোৰ মতে আৰু থা টুৱেণ্টিৰ পৰা থাৰ্টি যিসকলৰ আছে সেইসকলে ফিজিকেল দিবলৈ পাব কিন্তু নেক্সট পৰ্যায়ত তেওঁলোকে জানে নাযায় এইটো কনফাৰ্ম নহয় আৰু যিহেতু নেক্সট পৰ্যায় আকৌ এটা আপোনাৰ কাট অফ অহাৰ চান্স আছে আৰু যদিও কাট অফ নাহে তথাপিও মেডিকেলৰ কাৰণে গোটেইখিনি ল'ৰা ছোৱালীকে নামাতে আৰু পিছত আপুনি এনেই আশা কৰি থকাতকৈ আগতীয়াকৈ মই আপোনালোকক জনাই দিছোঁ যিসকলৰ মাৰ্ক বৰ্তমান ত্ৰিছৰ তলত আছে মানে বিছৰ পৰা ত্ৰিছৰ পিছত আছে তেওঁলোকে ফুল্লি আশা নকৰিব যে ফাইনেল মে'টোলৈকে যাম সেইটো এটা অপ্ৰিয় সত্য কথা আৰু পিছত আপোনালোকে মোক যদি ভালো পাইছে বেয়া পাইছে মই একো ক'ব নাযাওঁ কিন্তু যিটো সত্য কথা সেইটো আপোনাৰ সময়ত মই জনাই দিছোঁ যদি আপোনাৰ ত্ৰিছৰ ওচৰত মাৰ্ক আছে তেন্তে আপুনি নেক্সট ভৰ্তিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক আৰু কাৰ ভাগ্য কেতিয়া কি হয় ক'ব নোৱাৰি আপুনি হয়তো চাকৰি পায়ো যাব পাৰে যদি কি আপুনি গোটেইকেইটা প্ৰচেছ দিবলৈ পায় কিন্তু যদি যোৱা বছৰৰ নিচিনা কৰে মানে দুহেজাৰ ওঠৰ চনৰ ভৰ্তিৰ নিচিনা যদি কৰে তেন্তে আকৌ এটা কাট অফ মাৰিব যিটো কাট অফ আপোনাৰ পিছৰ পৰ্যায়লৈ যাব নোৱাৰিব পাৰে মেডিকেলৰ কাৰণে সেইটো কাৰণে মই আগতীয়াকৈ আপোনালোকক জনাইছোঁ নেক্সট পৰ্যায়ৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰি থাকক দুহেজাৰ তেইছৰ যিখিনি ভৰ্তি আহি আছে তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক যাতে আপুনি অনায়াসে আকৌ পাছ কৰিব পাৰে আৰু বেলেগ চাকৰি কাৰণেও আপুনি প্ৰিপেৰেচন কৰি থাকিব যদি আপোনাৰ মাৰ্ক ত্ৰিছৰ ভিতৰত আছে আৰু পাছ পাছ আমি যিটো দিছিলোঁ ত্ৰিছৰ পৰা পঁয়ত্ৰিছ পাৰ্চেণ্টত আপোনালোকে দেখিলে ত্ৰিছৰ পৰা পঁয়ত্ৰিছ পাৰ্চেণ্ট ফৰ্টি ফ'ৰ পাৰ্চেণ্ট দেখাই আছে আৰু থাৰ্টি ফাইভৰ পৰা ফৰ্টি পাৰ্চেণ্টত মানে টুৱেণ্টি আৰু সেইটোৱে মই ক'লোঁ চল্লিছৰ পৰা মোটামুটি ধৰক ত্ৰিছৰ পৰা চল্লিছ পাৰ্চেণ্টত আপোনাৰ ছিক্সটি পাৰ্চেণ্টমান আছে আৰু চল্লিছৰ পৰা পঞ্চাছলৈকে মোটামুটি তেৰ আৰু এইফালে আপোনাৰ সাত আছে মোটামুটি ধৰক চৌবিছৰ পৰা পঁচিছ পাৰ্চেণ্ট ল'ৰা ফিফটি চল্লিছৰ পৰা পঞ্চাছৰ ভিতৰত আছে আৰু বাকী ফিফটি প্লাছ ফ'ৰ্টিন পাৰ্চেণ্ট আছে আৰু এইটো হিচাপত ক'বলৈ গ'লে আপোনালোকে পাৰ্চেণ্টেজো দেখি আছে যথেষ্ট পাৰ্চেণ্টেজ ক'ত আছে মানে ফিফটিৰ তলত ফিফটিৰ তলত যথেষ্ট পাৰ্চেণ্টেজ আছে মানে মোটামুটি ছিক্সটি পাৰ্চেণ্টমান ল'ৰা তেনেকুৱা মাৰ্ক আছে আৰু যিসকলৰ মাৰ্ক যথেষ্ট বেছি আছে মানে ফিফটি প্লাছ আছে তেওঁলোকে আশা কৰিব পাৰে যে আমি যদি গোটেইকেইটা প্ৰচেছ ক্লিয়াৰ কৰোঁ তেন্তে ফাইনেল মেৰিটলৈকে আপোনালোকে যাব পাৰিব কিন্তু তাৰ আগতে আপোনালোকে ক্লিয়াৰ কৰিব লাগি ফিকেল তাৰপিছত ক্লিয়াৰ কৰিব লাগে মেডিকেল তাৰপিছত আপোনালোকে ক্লিয়াৰ কৰিব লাগিব ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনাৰ গোটেইখিনি ডকুমেণ্ট শুদ্ধ হয় নহয় সেইখিনি তেওঁলোকে পৰীক্ষা কৰিব আৰু সেই বিষয়ে আমি আপোনালোকক জনাই দিম বাৰু ডকুমেণ্ট কেনেকৈ কি আপোনালোকে প্ৰিপেৰেশ্যন কৰিব লাগিব কিন্তু পাৰ্চেণ্টেজটো বৰ্তমান ইমানেই আহি আছে আৰু কমেণ্ট বা আমাৰ ভোটিং আহিছে মাত্ৰ চাৰি হাজাৰ দুশ এইফালে আহিছিলে আৰু এইফালে ধৰক পঁয়ত্ৰিছশ মান আহিছে আৰু মোটামুটি ধৰক ট'টেল মিলাই আমি এভাৰেজ পাঁচ হেজাৰৰ পৰা ছহেজাৰ ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে বুলি বা ভোটিং কৰিছে বুলি আমি যদি ধৰোঁ তেন্ত মোটামুটি আৰু আধা মানে ফিফটি পাৰ্চেণ্ট ল'ৰা ছোৱালী এতিয়াও বাকী আছে আৰু সেইটো কাৰণে আপোনালোকে আমি হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়াই আপোনাৰ হওক সঠিক যিটো ৰিজাল্ট সেইটো দিব নোৱাৰিম মোটামুটি এইট্টি বা ছেভেন্টি পাৰ্চেণ্ট ল'ৰাই যদি কমেণ্ট কৰে বা ভোটিং কৰে তেন্তে আমি আপোনাৰ হ'বক সঠিক এটা এনচাৰ দিব পাৰিম সেইটো কাৰণে এতিয়া যদি মোটামুটি পাঁচ হাজাৰৰ পৰা ছহেজাৰ ল'ৰা ছোৱালীয়ে কমেণ্ট কৰিছে তেন্তে আৰু দুইৰ পৰা তিনি হাজাৰ যদি কমেণ্ট আমাক কৰি দিয়ে বা ভটিং যদি কৰি দিয়ে তেন্তে আমি আপোনাৰ হ'ব সঠিক ৰিজাল্ট এটা দিব পাৰিম যাৰ কাৰণে আপোনালোকে ভিডিঅ'বিলাক অকণমান শ্বেয়াৰ কৰিব লাগিব যাতে আমি ছাৰ্ভিৰ পৰা আপোনালোকক শুদ্ধ এটা ৰিজাল্ট দিব পাৰোঁ এনেই অযথা ক'লে নহ'ব এতিয়া আপোনালোকে দেখিয়ে আছে ত্ৰিছৰ পৰা পঁয়ত্ৰিছ পাৰ্চেণ্ট মানে পোৱা ল'ৰা ছোৱালীৰ সংখ্যা ফ'ৰ্টি ফ'ৰ পাৰ্চেণ্ট আছে মোটামুটি আধা নিচিনাই আছে আৰু এইবিলাক নৰ্মেলাইজ যিবিলাক মাৰ্ক আহিছে আপোনালোকে দেখিছে কমেণ্ট কৰি আছে থাৰ্টি চেভেনৰ থাৰ্টি চেভেন কাৰোবাৰ ৰ' মাৰ্ক থাৰ্টি চেভেন আছিল কমিছে কাৰোবাৰ থাৰ্টি ফ'ৰ আছিল বাঢ়িছে কাৰোবাৰ থাৰ্টি ফ'ৰ আছিল থাৰ্টি এইট হৈছে কাৰোবাৰ থাৰ্টি নাইন হৈছে কাৰোবাৰ ৰ মাৰ্ক ফৰ্টি চেভেন আছিল ফিফটি টু হৈছে এনেকৈ যিসকল বহা দুটা হৈছে তেওঁলোকে যদি সঠিকভাৱে কমেণ্ট কৰে বা সঠিক ৰিজাল্টটো যদি আমাক দিয়ে তেন্তে আমি এটা সঠিক আপোনাৰ হওক ইনফৰ্মেশ্যন দিব পাৰিম আৰু মোটামুটি আপোনালোকে ধৰক আপোনাৰ মাৰ্ক যদি চল্লিছৰ ওচৰে পাঁজৰে আছে তেন্তে আপোনালোকে ফাইনেল মেৰিটলৈকে এটা আশা কৰিব পাৰে কিন্তু বাকী প্ৰচেছকেইটা ক্লিয়াৰ কৰিব লাগিব আৰু যিসকল মাৰ্ক ত্ৰিছৰ তলত আছে তেওঁলোকে নেক্সট পৰ্যায়ৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক আৰু এইটোতো লাগি থাকক এইটোতে হাণ্ড্ৰেড পাৰ্চেণ্ট আপোনালোকে ঠিকা কৰি নাৰাখিব যে এইটোতে হৈ যাব কিন্তু আশা কেতিয়াও ৰিব নালাগে হয়তো বেছি মাৰ্ক পোৱা যদি ফিজিকেল ফেইল কৰি দিয়ে মেডিকেল ফেইল কৰি দিয়ে তেন্তে আপুনি চাকৰি পোৱাৰ সম্ভাৱনা আছে সেইটো কাৰণে কাকো ক'ব নোৱাৰি যে কোনো চাকৰি নাপাব যিসকলে ফিজিকেল দিব পাব সকলোৰে চান্স আছে মুঠতে আপোনালোকে প্ৰচেছকেইটা ক্লিয়াৰ কৰি দিয়ক আৰু পোৱা নোপোৱা কথাটো পিছলৈ আহিব প্ৰথম অৱস্থাত আপোনালোকে পৰ্যায়কেইটা ক্লিয়াৰ কৰক আৰু যিসকলৰ একেবাৰে কম মাৰ্ক আহিলে এইবাৰ ফিজিকেলৰ কাৰণে নাম নাহিলে তেওঁলোকে নেক্সট পৰ্যায়ৰ কাৰণে প্ৰিপেৰেচন এতিয়াৰ পৰা আৰম্ভণি কৰি দিয়ক যাতে আপুনি ভাল মাৰ্ক এটা স্ক'ৰ কৰি আপুনি যিটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে সেইটো যাতে চাকৰি পায় আৰু যিসকলৰ ভাল মাৰ্ক আছে তেওঁলোকে নিজৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো পাই যাব যদি নিজৰ যিটো কেটেগৰীত সেইটোত যদি ভাল মাৰ্ক থাকে বা ইউ আৰত যদি যদি সোমাই যদি যদি আপোনাৰ মাৰ্ক বেছি থাকে আপুনি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটোৱে পাই যাব তাৰ পিছতহে আপোনাক ছেকেণ্ড বা থাৰ্ডলৈ আনিব আৰু যিসকলে হাইষ্ট মাৰ্ক পাই ৰাখিছে ছেভেণ্টিৰ ওচৰত পাইছে তেওঁলোকক আমি শুভেচ্ছা জনাইছোঁ তেওঁলোকে ভাল মাৰ্ক এটা স্ক'ৰ কৰিলে যিহেতু নিগেটিভ মাৰ্কিং থকাৰ স্বতেও সত্তৰ বা ষাঠিৰ প্লাছ নম্বৰ পোৱা ইমান সহজ কথা নাছিল আৰু যিসকলে পৰীক্ষা দিছে তেওঁলোকে গম পাই এইবাৰ পৰীক্ষাৰ লেভেলটো কেনেকুৱা আছিল এছ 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 ডি ডিৰ সেইটো কাৰণে নেক্সট পৰ্যায়ৰ কাৰণে আপোনালোকে প্ৰিপেৰেচন কৰোঁতে এই সৰু সৰু কাককেইটা ধ্যান ৰাখিব আৰু কি কি কিতাপ ল'ব লাগে মই আপোনালোকৰ আগতেও জনাইছোঁ আৰু সেই বিষয়ে ভিডিঅ' দিয়া আছে অলৰেডি সেইবিলাক আপোনালোকে অকণমান চাই ল'ব ইয়াত দেখিছে আপোনালোকে ফ'ৰ্টিৰ থ্ৰী হৈছে এছ চি আম জেনেৰেল ডিষ্ট্ৰিক্ট সেইবিলাকৰ বিষয়ে আমি কথা পাতিছোঁ এছ চি ফৰ্টি নাইন আছে এলোকৰ খুব ধুনীয়া চান্স আছে ফৰ্টি নাইন যিসকলৰ এছ চি আছে তেওঁলোকৰ খুব ধুনীয়া চান্স আছে আৰু এনেকৈ আপোনালোকে ভাল ভাল মাৰ্ক স্ক'ৰ কৰক আমি সেইটোৱে আশা কৰিছোঁ আৰু ফিফটি টু পাইছোঁ বৰ্ডাৰ ডিষ্ট্ৰিক্ট জেনেৰেলৰ সেইখিনিও আমি কথা পাতিম তেওঁলোকৰো নাম আহিব এনেকৈ পিছলৈ আৰু যেতিয়া ফাইনেল মেৰিটত নাম আহি যাব তাৰ নিচিনা সুখ আৰু আপোনাৰ জীৱনত কেতিয়াও নাপায় সেইটো কাৰণে এই সুখটোৰ কাৰণে আপোনালোকে সৰু সৰু কষ্টখিনি কৰিব লাগিব আৰু যিসকল প্ৰিপেয়াৰচন কৰি আছে তেওঁলোকে নেক্সট পৰ্যায়ৰ কাৰণেও প্ৰিপেৰেচন কৰি থাকক আজি মই যদি মানে নেক্সট ভিডিঅ' কাৰণে অকণমান অপেক্ষা কৰক বহুত চাব ধন্যবাদ আপোনাৰ দিনটো শুভ হওক